এখন কেকড়া চুক এই হাতী আপনার ঘর ভাঙিছে নি? হয় এই ভাঙি পেলায় ওলাই গুছি গেছে। কেটা আছে? এ কালি এটা আছে, এনেতো পাঁচটা আছে। কি টাইম? রাতে 12টামান বজাত। মানে হাতি আছে নাকি? হাতি আছে, ইয়াতে আছে এই বাড়িত। এটা ফরেস্ট লোক আছে না? ফরেস্ট কালি কোনো অহা নাই। আপনার এটা কি ভাঙিলে? এ বে ভাল ভাঙে, ভাল এই বে সে ভাঙি পেলে ঘর টিং টিং এরুয়াই করে খাং করেছে। আৰু আৰু কাৰোবাৰ ভাঙিছে নেকি? নাই, এইখিনি গম। অ' আমাৰ এই বৰ্তাহঁতৰো ভাঙিছে সেই পিছফালে। কেইটামান ঘৰ ভাঙিছে ইয়াত টোটেল? এই বৰ্তাহঁতৰ সেই পিছফালে হেৰিয়াৰ ঘৰ এটা ভাঙিছে আৰু মোৰ এয়া ভাঙিছে, দুটা ঘৰ ভাঙিলে। আৰু এইফালে ক'ৰবাত ভাঙিছে? এইফালে বোলে ভকত গাঁৱতো ভাঙিছে বুলি কোৱা শুনিছোঁ। অঁ আপোনালোকৰ ৰাতি হাতে ঘৰ ভাঙিছে নেকি? ঘৰ ভাঙিছে সি আহি। কিমান টাইমত ভাঙিলে? এই দুটা আঢ়ৈটামানতে হ'ব। কি কি ভাঙিলে? টিভিটো ভাঙিছে, টিভিটো পেলালে। আকৌ তোমাৰ হেৰি টেবুলখন এয়া হেৰি কৰিছে, গোটেই ভাঙিলে। আৰু তোমাৰ আপোনালোক শুই আছিলে? শুই আছো, ওলাই পেলাই এইফালে ওলাই গুচি গৈ ৰাস্তালৈ গ'লোগৈ। কোন কোন থাকে? মানুহজন থাকে, ছোৱালীজনী থাকে, মই থাকোঁ। শুই থকা অৱস্থাতে ভাঙিছে? অঁ, শুই থকা অৱস্থাতে তোমাৰ ভাঙিছে। আপোনালোক মানে পলাই ওলাই পেলাই? অঁ, গৈ পেলাই ৰাস্তা পাইছোঁ আৰু। বন বিভাগৰ লোক আহিছেনে? বন বিভাগৰ লোক অহা নাই, এতিয়ালৈকে আহি পোৱা নাই। পোৱা আপোনালোকে যোগাযোগ কৰিছে? অঁ কৰিছোঁ, যোগাযোগ কৰিছিলোঁ, অহা নাই বাৰু। হাতীয়ে এই অঞ্চলটোৰ উপদ্ৰৱ চলাই আছে নেকি? চলাই আছে, চলাই আছে। কিমান দিনমানৰ পৰা চলাই আছে? বহুত দিন হৈ গ'ল চলাই থকা, তেওঁলোকে চলাই আছে। তেওঁলোক থাকে, অঁ থাকে, ইয়াতে থাকে, ইয়াতে থাকে তেওঁলোক, ক'লৈকো নাযায়। আপোনাৰ ঘৰ গোটেই তহিলং কৰি তহিলং আৰু।